আমাৰ মৰমৰ বিধায়িকা সুমন হৰিপ্ৰিয়া আজি বহুদিন হ'ল হেৰাই গৈছে আমি যেতিয়াৰ পৰাই ভোট দিলোঁ তেতিয়াৰ পৰা আমি সুমন শৰিপ্ৰিয়াক বিচাৰি পোৱা নাই আমি খুব মৰম কৰিছিলোঁ আমাকো খুব মৰম কৰিছিলে আমি খুব মৰমতে তেখেতক বহুত ভোট দিলোঁ আগৰবাৰো মানে কি বহুত কষ্ট কৰি ভোট দিলোঁ আগৰবাৰ এই ৰাস্তাটো কাম কৰিছিল কিন্তু সেই পৰণ পৰণ কুমাৰ বুলি এটাই কৰিব আহি ওঠৰ পাৰ্চেণ্ট খাই পেলাই কৰিছিল সেইকাৰণে আমাৰ ৰাস্তাটো অৱস্থা এনেকুৱা পিছৰ পৰা এনেকুৱা হ'ল যে আমি সেই হেৰিতে ভোট দিওঁ তেওঁক যে আমাৰ এইবিলাকত কাম কাজ কৰাৰ কাৰণে আমি ভোট দিলোঁ কিন্তু আজি আমাৰ ইমান দুখৰ বিষয় আমাৰ মৰমৰ বিধায়ক এজনী হেৰাই গৈছে নিৰুদ্দেশ হৈছে গতিকে এই বিধায়ক এজনীক বিচাৰি বিচাৰি আমি হাবুৰি খাইছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত আমি যোৱাৰ কাৰণে তেখেতক কেইবাবাৰো আমি গৈছিলোঁ তেখেতৰ ঘৰত গ'লে আমি লগ নাপাওঁ তেখেতৰ পিয়ে এটা আছে পিয়েটোৱে কেতিয়াবা মানে আমাক পাৰিলে লগ দিয়ে কেতিয়াবা নিদিয়ে আৰু কয় কি বাইদেউ নাই বাইদেউ নাই আমাৰ এই মুকুত মুকুট মুকুট বুলি এটা পি আছে তেওঁ মানে কি তেওঁ সদায় কয় বাইদেউ নাই যেতিয়া বাইদেউ নাই নাই কৰে আমাৰ খুব দুখ লাগিছে এনেকুৱা এটা বিধায়িকে যদি হেৰাই যায় গতিকে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক হাতযোৰ কৰি প্ৰণাম জনাইছোঁ তেখেতে যিহেতু গৃহ বিভাগত আছে তেখেতে যেন আমাৰ মৰমৰ বিধায়িক এজনীক ওলাই দিয়ে কাৰণ কিয় নহ'লে আমি খুব দুখত থাকিম আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ তেখেতে ৰামদিয়াত যেতিয়া সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী আছিলে সেই সময়ত ৰামদিয়াত মিটিং কৰিব আহিছিলে মই তেখেতৰ কপালত ভোট দিছিলোঁ খেত্ৰী আদ্যাত তেখেতে আহিছিলে তেখেতে মুখ্যমন্ত্ৰী হ'ব তেখেতৰ মুখত গামচা দিছিলোঁ আৰু তেখেতৰ মোক দুই তিনিবাৰ লগ দিছে সেইটোত আছোঁ মুখ্যমন্ত্ৰীক লগ পাই কিন্তু আমাৰ বিধায়কে হেৰাই গৈছে গতিকে নিৰুদ্দেশ হৈছে একেবাৰে নিৰুদ্যোগ হৈ গৈছে গতিকে বহুত বিচাৰিছোঁ বহুত বহুত বিচাৰিছোঁ নাপোৱাৰ কাৰণে আজি এই মিডিয়াৰ যোগে মিডিয়াৰ যোগে মাননীয় বিধায়িকাক আমি বিচাৰিছোঁ আৰু বিচাৰি মাননীয় মুখ্যমন্ত্ৰীক হাতযোৰ কৰি অনুৰোধ জনাইছোঁ তেখেতে যেন বিধায়ক এজনীক ওলাই দিয়ে ৰাইজৰ মাজত ওলাই দিয়ে আমি কেতিয়াবা কেতিয়াবা শুনো ভুমুকি মাৰে কোনোবা ঠিকেদাৰৰ লগত ধুমিকিব পাৰে ক'ৰবাত ধুবিকৈ পাৰে কিন্তু আমি কিন্তু দেখা নাই দেই কিন্তু আমি যিহেতু দেখা নাই আজি আপোনালোকৰ এই সংবাদ মাধ্যমৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ আমাৰ বিধায়ক এজনীক ওলাই দিয়ক ৰাইজৰ কাম কাজ কৰক তেওঁ লুকাই থাকিব নালাগে লুকাই থাকিলে আৰু পিছৰবাৰ যদি ক'ৰবাত টিকেট দিয়ে ৰাইজক অনুৰোধ কৰিম যে তেখেতক যেন ভোট নিদিয়ে কাৰণ কিয় তেখেতক ভোট দিলে আকৌ হেৰাই যাব হিন্দু মহিলা এজনী নাইকিয়া হ'ব আমাৰ বৰ দুখ লাগিব পিছত আমি হিন্দু সংগঠনবিলাকে বিচাৰি ফুৰিব লাগিব গতিকে তেখেতক যেনে ভোট নিদিয়ে আৰু মুখ্যমন্ত্ৰী সদায় আহ্বান জনাইছোঁ আত্মগোপন কৰিছেনে হেৰাইছে হেৰাইছে হেৰাই নিৰুদ্দেশ হৈছে দেই নিৰুদ্দেশ হৈছে আমি আত্মগোপন কৰা কোনো ঘটনা নাই না সেইকাৰণে আত্মগোপন কৰিলেতো প্ৰশাসনে বিচাৰিলে হয় আমি প্ৰশাসন গতিকে তেখেতে নিৰুদ্দেশ হৈছে কাৰণে আমি বিচাৰিছোঁ যিটো আমাৰ মৰমৰ বিধায়িকা আৰু আমাৰ ইয়াত এই ৰামদিয়া সাৰ্বজনীন শ্ৰী শ্ৰী মা মনসা মন্দিৰত আমাৰ অহা পোন্ধৰ আগষ্টপৰাই সাতদিনীয়া কাৰ্যসূচীৰে ৰূপালী জয়ন্তী উৎসৱ পালন কৰা হ'ব মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই কমিটিৰ তৰফৰ পৰাই অনুৰোধ জনাইছোঁ তেখেতৰ তাতে অফিচত আমি এখন এপ্লিকেশ্যন দিছোঁ যোৱা বছৰৰ তেখেতে কিবা এটা অসুবিধা আহিব নোৱাৰিলে আমাক জনাইছে গতিকে তেখেতক এই সুযোগতে ওঠৰ আগষ্টৰ দিনা আমি হাতযোৰ কৰি বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ তেখেতে যেন আমাৰ মাজত একবাৰ আহি আমাৰ মুখ্যমন্ত্ৰীয়ে দেখা দি তেখেতক অনুৰোধ জনাইছোঁ শেষত বিধায়িকাগৰাকীৰ বিষয় বিধায়িকাগৰাকীক মই কৈছোঁ নহয় বিধায়কাগৰাকীক যিহেতু নিৰুদ্দেশ হৈছে বিধায়কাগৰাকীক আমি বিচাৰি বিচাৰি পাগল হৈছোঁ গতিকে আমি যিহেতু এটা দলৰ কৰ্মী কৰ্মীয়ে বিচাৰি পোৱা নাই গতিকে তেখেতক আমার বিধায়িকা আমার যুক্ত খবরের যোগাযোগ ডাবল নাইন জিরো ওয়ান সেভেন ডাবল থ্রি জিরো আর সেভেন জিরো ডাবল নাইন জিরো ওয়ান সেভেন ডাবল ওয়ান জিরো নম্বর